নমস্কাৰ বন্ধুসকল, এডুকেশ্যন বাই জিৰ' ইউটিউব চেনেলটোলৈ আপোনাক সবকে স্বাগতম জনালোঁ। আজি ভিডিঅ'টো এটা মক টেষ্ট ভিডিঅ' হ'ব। এইটো মক টেষ্ট চিৰিজৰ পাৰ্ট 6 হয়। ইয়াৰ আগতে মই আৰু 5টা ভিডিঅ' বনাইছিলোঁ, সেইকেইটাৰ লিংক আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব। আৰু আজি ভিডিঅ'টো কমপ্লিটলি নেশ্যনেল পাৰ্কছ অফ ইণ্ডিয়াৰ ওপৰত হ'ব। ইয়াত মই যিমানখিনি মানে নেশ্যনেল পাৰ্কছৰ ওপৰত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে গোটেইখিনি কুৱেশ্যনে লৈছোঁ। লগতে ভিডিঅ'টো শেষত মই আপোনালোকক এখন লিষ্ট এখন দিম, তাতে যিমানখিনি ইম্পৰ্টেণ্ট পইণ্ট হ'ব পাৰে নেশ্যনেল পাৰ্কৰ ওপৰত গোটেইখিনি আছে। চ' এই ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট হ'ব, শেষলৈকে চাব। তেন্তে আহকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন, হুইচ ইজ দ্য ফাৰ্ষ্ট মেৰাইন নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া? ইণ্ডিয়াৰ প্ৰথমখন মেৰাইন নেশ্যনেল পাৰ্ক কোনখন হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব গাল্ফ অফ কটছ মেৰাইন নেশ্যনেল পাৰ্ক। গাল্ফ অফ কটছ মেৰাইন নেশ্যনেল পাৰ্কখন ইণ্ডিয়াৰ প্ৰথম মেৰাইন নেশ্যনেল পাৰ্ক হয়। এইখন গুজৰাটত আছে। আৰু মেৰাইন নেশ্যনেল পাৰ্ক মানে ইয়াত আপোনাৰ যোনবিলাক চি এনিমেলছবিলাক আছে সেইবিলাক প্ৰটেক্ট কৰি ৰাখে। নেক্সট কুৱেশ্যন, গুৰু ঘাচি দাস নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন? গুৰু ঘাচি দাস নেশ্যনেল পাৰ্ক ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মধ্যপ্ৰদেশ। গুৰু ঘাচি দাস নেশ্যনেল পাৰ্কখন মধ্যপ্ৰদেশত আছে। লগতে এইখন নেশ্যনেল পাৰ্কে ছত্তীশগড়ৰ লগতো বাউণ্ডেৰী শ্বেয়াৰ কৰে। চ' এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, এই কুৱেশ্যনটো SSC-টো আহিছে, মানে বেছিকৈ মধ্যপ্ৰদেশত শ্বেয়াৰ কৰে, সেইটো কাৰণে মধ্যপ্ৰদেশে মানা যায় মানে। আৰু SSC অফিচিয়েল এনচাৰ কিটো মধ্যপ্ৰদেশে আছিল। নেক্সট কুৱেশ্যন, ৰেড পাণ্ডা ইজ এ ষ্টেট এনিমেল অফ হুইচ ষ্টেট? ৰেড পাণ্ডা কোনখন ষ্টেটৰ ষ্টেট এনিমেল হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ছিকিম। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং নেশ্যনেল পাৰ্ক ইজ ছিটুৱেটেড ইন উত্তৰ প্ৰদেশ? তলত দিয়া অপশ্যনৰ ভিতৰত কোনখন নেশ্যনেল পাৰ্ক উত্তৰ প্ৰদেশত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব দুধৱা নেশ্যনেল পাৰ্ক। এইখন মনত ৰাখিব, খুব ইম্পৰ্টেণ্ট হয়, দুধৱা নেশ্যনেল পাৰ্কখন উত্তৰ প্ৰদেশত আছে। ইয়াৰ লগতে যদি মই বাকী অপশ্যনখিনিৰ কথা কওঁ, চেডেল পিক নেশ্যনেল পাৰ্ক এইখন আন্দামান নিকোবাৰ আইলেণ্ডছত আছে, ইন্দ্ৰাৱতী নেশ্যনেল পাৰ্ক এইখন ছত্তীশগড়ত আছে, গংগোত্ৰী নেশ্যনেল পাৰ্ক এইখন উত্তৰাখণ্ডত আছে। নেক্সট কুৱেশ্যন, হুইচ নেশ্যনেল পাৰ্ক এমং দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট প্ৰটেক্টেড এৰিয়া ইন দ্য ইষ্টাৰ্ণ হিমালয়ান চাব ৰিজন? ইষ্টাৰ্ণ হিমালয়ান চাব ৰিজনত কোনখন নেশ্যনেল পাৰ্ক সবচে লাৰ্জেষ্ট হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব নামদফা নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্যন, পঞ্চ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট? পঞ্চ নেশ্যনেল পাৰ্কখন কোনখন ষ্টেটত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মধ্যপ্ৰদেশ। আৰু এটা ইণ্টাৰেষ্টিং ফেক্ট কৈছোঁ ইয়াৰ ওপৰত, জাংগল বুকখন আপোনালোকে চবেই চাইছে চাগে, চিনেমাও ওলাইছে, কাৰ্টুনো ওলাইছিল আগতে। সেই বুকখন ৰডিয়াৰ্ড কিপলিঙে লিখিছিল, আৰু তেওঁ সেই বুকখনৰ যোনখন মানে ফৰেষ্ট দেখাইছে, সেই ফৰেষ্টৰ ইনস্পিৰেশ্যন তেওঁ পঞ্চ নেশ্যনেল পাৰ্কৰ পৰা লৈছিল। নেক্সট কুৱেশ্যন, চান্দৌলি নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট অফ ইণ্ডিয়া? চান্দৌলি নেশ্যনেল পাৰ্কখন কোনখন ষ্টেটত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মহাৰাষ্ট্ৰ। নেক্সট কুৱেশ্যন, ইন হুইচ অফ দ্য ফলোয়িং ষ্টেট ইজ দ্য গাল্ফ অফ মানাৰ মেৰাইন নেশ্যনেল পাৰ্ক ইজ লোকেটেড? গাল্ফ অফ মান্নাৰ মেৰাইন নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব তামিলনাডু। নেক্সট কুৱেশ্যন, দ্য দাচিঘাম নেশ্যনেল পাৰ্ক ইজ ছিটুৱেটেড ইন? দাচিঘাম নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব জম্মু এণ্ড কাশ্মীৰ। এই কুৱেশ্যনটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। এই কুৱেশ্যনটো লাষ্ট ইয়াৰ DSS পেপাৰতো আহিছিল। আৰু দাচিঘাম নেশ্যনেল পাৰ্কৰ ওপৰত আৰু এটা ইম্পৰ্টেণ্ট কথা, দাচিঘাম নেশ্যনেল পাৰ্কখনতে হাংগুল নামৰ এনিমেলটো পোৱা যায়। এইটো এটা হৰিণা নিচিনা এনিমেল হয়, আৰু এই দাচিঘাম নেশ্যনেল পাৰ্কখন হাংগুলৰ কাৰণে ফেমাছ হয়। নেক্সট কুৱেশ্যন, পেৰিয়াৰ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ প্লেচ? পেৰিয়াৰ নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কেৰেলা। নেক্সট কুৱেশ্যন, হিমিচ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ প্লেচ? হিমিচ নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব লাডাখ। আৰু এই হিমিচ নেশ্যনেল পাৰ্কখনে ইণ্ডিয়াৰ লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক হয়। লগতে হিমিচ নেশ্যনেল পাৰ্কখন স্ন' লিঅ'পাৰ্ডৰ কাৰণে ফেমাছ হয়, মনত ৰাখিব, স্ন' লিঅ'পাৰ্ডৰ কাৰণে ফেমাছ হয়, লগতে এইখন ইণ্ডিয়াৰ লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক হয়। নেক্সট কুৱেশ্যন, ডেছ ইজ ইণ্ডিয়াজ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক? ইণ্ডিয়াৰ প্ৰথমখন নেশ্যনেল পাৰ্ক কোনখন হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব জিম কৰবেট নেশ্যনেল পাৰ্ক। আৰু এই জিম কৰবেট নেশ্যনেল পাৰ্কখন আছে উত্তৰাখণ্ডত, আৰু উত্তৰাখণ্ডৰো নেনিতাল ডিষ্ট্ৰিক্টখনত আছে। এইখনে মানে ইণ্ডিয়াৰ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক হৈছিল, আৰু এইখন নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ কৰিছিল 1936-ত। এই ডেটটো মনত ৰাখিব। নেক্সট কুৱেশ্যন, বন্ধৱগড় নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট?
বান্দাবঘাৰ নেশ্যনেল পাৰ্কখন কোনখন ষ্টেটত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰ হ'ব মধ্যপ্ৰদেশ। আৰু মধ্যপ্ৰদেশতো এখন মানে বিন্ধিয়া হিলছৰ ওচৰত পৰে। নেক্সট কুৱেশ্যন, বাল্মীকি নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ এৰিয়া? বাল্মীকি নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰ হ'ব বিহাৰ। নেক্সট কুৱেশ্যন, বন্দিপুৰ টাইগাৰ ৰিজাৰ্ভ এণ্ড নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন ডেছ? বন্দিপুৰ টাইগাৰ ৰিজাৰ্ভ আৰু নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কৰ্ণাটকা। আৰু এই কুৱেশ্যনটো কেতিয়াবা ডাইৰেক্টলিও সোধে যে বন্দিপুৰ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন, তেতিয়াও ইয়াৰ এনচাৰটো কৰ্ণাটকাই হ'ব। নেক্সট কুৱেশ্যন, উই কেন ফাইণ্ড দ্য ৰণথম্বৰ নেশ্যনেল পাৰ্ক ইন ডেছ? ৰণথম্বৰ নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰাজস্থান। এইখনো ইম্পৰ্টেণ্ট হয়, মন ৰাখিব। নেক্সট কুৱেশ্যন, দ্য এণ্ডেঞ্জাৰ্ড এছিয়েটিক লায়ন্স কেন বি ফাউণ্ড ইন হুইচ নেশ্যনেল পাৰ্ক? এণ্ডেঞ্জাৰ্ড এছিয়েটিক লায়ন্সবিলাক কোনখন নেশ্যনেল পাৰ্কত পোৱা যায় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰ হ'ব গিৰ নেশ্যনেল পাৰ্ক। মন ৰাখিব, এই কুৱেশ্যনটো বহুত এক্সামত সুধিছে, লগতে এইবাৰ যোনখন টেকনিকেল পেপাৰ হৈ গৈছিল DHSৰ সেইখনতো সুধিছিল। এছিয়েটিক লায়ন্সবিলাক গিৰ নেশ্যনেল পাৰ্কখনত বেছিকৈ পোৱা যায় মানে। নেক্সট কুৱেশ্যন, নাগাৰহোলে নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ ইজ লোকেটেড ইন? নাগাৰহোলে নেশ্যনেল পাৰ্কখন আৰু টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কৰ্ণাটকা। নেক্সট কুৱেশ্যন, সুন্দৰবন নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ প্লেচ? সুন্দৰবন নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৱেষ্ট বেংগল। এই সুন্দৰবন নেশ্যনেল পাৰ্কখন ৱৰ্ল্ড হেৰিটেজ চাইটো হয়, মন ৰাখিব। নেক্সট কুৱেশ্যন, জিম কৰ্বেট নেশ্যনেল পাৰ্ক ৱাজ আৰ্লিয়াৰ ন'ন এজ? জিম কৰ্বেট নেশ্যনেল পাৰ্কখন আগতে কি নাম দি জনা গৈছিল? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হেলি নেশ্যনেল পাৰ্ক। জিম কৰ্বেট নেশ্যনেল পাৰ্কখনৰ নাম আগতে হেলি নেশ্যনেল পাৰ্ক আছিল, আৰু এই নেশ্যনেল পাৰ্কখনে ইণ্ডিয়াৰ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক হয়। এইখন 1936ত এষ্টাব্লিছ হৈছিল, তেতিয়া এইখনৰ নাম আছিল হেলি নেশ্যনেল পাৰ্ক, কিন্তু পিছত এইখনৰ নাম ৰিনেম কৰি পেলাই জিম কৰ্বেট নেশ্যনেল পাৰ্ক ৰাখি দিছিল। আৰু জিম কৰ্বেট তেওঁ এজন প্ৰথমতে হাণ্টাৰ আছিল, টাইগাৰ হাণ্ট কৰিছিল তেওঁ। পিছলৈ গৈ তেওঁ এনিমেল লাভাৰ হৈ যায়। এনিমেল লাভাৰ হোৱাৰ পাছত তেওঁ বহুতকেইখন কিতাপ লিখিছিল, তাৰ ভিতৰতে এখন ইম্পৰ্টেণ্ট কিতাপ এক্সামত সোধে, সেইখন হ'ল মেন ইটাৰ্ছ অফ কুমাউন। ছ' এইটো মন ৰাখিব যে মেন ইটাৰ্ছ অফ কুমাউন নামৰ কিতাপখন জিম কৰ্বেটে লিখিছিল। আৰু এই জিম কৰ্বেট নেশ্যনেল পাৰ্কখনে ইণ্ডিয়াৰ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক হয়, আৰু এইখন 1936ত এষ্টাব্লিছ হৈছিল। নেক্সট কুৱেশ্যন, হুৱেন ৱাজ প্ৰজেক্ট টাইগাৰ লঞ্চ ইন ইণ্ডিয়া? প্ৰজেক্ট টাইগাৰ ইণ্ডিয়াত কেতিয়া লঞ্চ কৰিছিল বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1973ত। নেক্সট কুৱেশ্যন, দ্য নেশ্যনেল পাৰ্ক হুইচ ইজ ফেমাছ এজ দ্য হোম অফ বিগ ফাইভ ইজ? কোনখন নেশ্যনেল পাৰ্ক হোম অফ বিগ ফাইভ বুলি ফেমাছ হয়? বিগ ফাইভ মানে ইয়াত মেমেলছবিলাকৰ কথা কৈ আছে, বিগ ফাইভ মেমেলছৰ কাৰণে কোনখন ফেমাছ হয় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কাজিৰঙা নেশ্যনেল পাৰ্ক। এই কাজিৰঙা নেশ্যনেল পাৰ্কখনে বিগ ফাইভ মেমেলছৰ কাৰণে ফেমাছ হয়। আৰু সেই পাঁচটা বিগ মেমেল হ'ল, এটা গ্ৰেট ইণ্ডিয়ান ওৱান হৰ্ণ ৰাইনচৰাছ, এছিয়েটিক এলিফেণ্ট, এছিয়েটিক ৱাইল্ড ৱাটাৰ বাফেলো, ইষ্টাৰ্ণ স্বাম ডিয়াৰ, ৰয়েল বেংগল টাইগাৰ। এই পাঁচটা বিগ মেমেলৰ কাৰণে কাজিৰঙাখন ফেমাছ হয়। ইয়াত বেছিকৈ মানে সুধিলে এইটো সোধে ওৱান হৰ্ণ ৰাইনচৰাছৰ কাৰণে বেছিকৈ পপুলাৰ হয়, কিন্তু কাজিৰঙাখন হোম অফ বিগ ফাইভ মেমেলছ বুলিও কয়। এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, মন ৰাখিব। নেক্সট কুৱেশ্যন, নামদফা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন? নামদফা নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অৰুণাচল প্ৰদেশ। আৰু এই নেশ্যনেল পাৰ্কখনে নৰ্থ ইষ্টৰ সবচে ডাঙৰ নেশ্যনেল পাৰ্ক হয়, আৰু এইখনৰ কথা বহুতবাৰ সুধিছে। এইখন আছাম আৰু অৰুণাচলৰ বৰ্ডাৰত পৰে দেই। এই কুৱেশ্যনটো এবাৰ APSC 2021তো আহিছিল। নেক্সট কুৱেশ্যন, চিমিলিপাল নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন? চিমিলিপাল নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব উৰিষ্যা। নেক্সট কুৱেশ্যন, সাতপুৰা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন? সাতপুৰা নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মধ্যপ্ৰদেশ। নেক্সট কুৱেশ্যন, পিন ভেলী নেশ্যনেল পাৰ্ক বেষ্ট নোন ফৰ দ্য চাইবেৰিয়ান ইনবেক্স ইজ লোকেটেড ইন? পিন ভেলী নেশ্যনেল পাৰ্ক যোনখন চাইবেৰিয়ান ইনবেক্সৰ কাৰণে ফেমাছ হয়, সেই নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হিমাচল প্ৰদেশ। নেক্সট কুৱেশ্যন, ইণ্ডিয়াজ ফাৰ্ষ্ট নেশ্যনেল চেণ্টাৰ ফৰ মেৰাইন বায়'ডাইভাৰ্চিটি NCMB ইজ লোকেটেড ইন? ইণ্ডিয়াৰ প্ৰথম নেশ্যনেল চেণ্টাৰ ফৰ মেৰাইন বায়'ডাইভাৰ্চিটি ক'ত আছে বুলি সুধিছে?
ইয়াৰ কাৰেক্ট আনচাৰটো জামনগৰ। নেক্সট কুৱেশ্যন, তদবা আন্ধেৰী নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন ডেছ। তদবা আন্ধেৰী নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব মহাৰাষ্ট্ৰ। চাওক, এই কুৱেশ্যনটোত কেতিয়াবা আন্ধেৰীটো নিদিব পাৰে কুৱেশ্যনটো কনফিউজ কৰিবৰ কাৰণে, ডাইৰেক্টলি তদবা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন ডেছ বুলি দিব পাৰে, তেতিয়াও ইয়াৰ কাৰেক্ট আনচাৰটো মহাৰাষ্ট্ৰই হ'ব। নেক্সট কুৱেশ্যন, উই কেন ফাইণ্ড দ্য নন্দা দেৱী নেশ্যনেল পাৰ্ক ইন ডেছ। নন্দা দেৱী নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব উত্তৰাখণ্ড। নেক্সট কুৱেশ্যন, মহাত্মা গান্ধী মেৰাইন নেশ্যনেল পাৰ্ক ইজ ছিটুৱেটেড ইন ডেছ। মহাত্মা গান্ধী মেৰাইন নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আণ্ডামান এণ্ড নিকোবৰ আইলেণ্ডছ। নেক্সট কুৱেশ্যন, গিৰ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ প্লেচ। গিৰ নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব গুজৰাট। নেক্সট কুৱেশ্যন, সৰিস্কা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন। সৰিস্কা নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব ৰাজস্থান। নেক্সট কুৱেশ্যন, ডেছ ইজ দ্য লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া। ইণ্ডিয়াৰ সবচে লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক কোনখন হয় বুলি সুধিছে, এইটো মই ষ্টাৰ্টিঙতে কৈছিলোঁৱে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব হিমিচ নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্যন, দ্য স্মলেষ্ট নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া ইজ। ইণ্ডিয়াৰ স্মলেষ্ট নেশ্যনেল পাৰ্ক কোনখন হয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব চাউথ বটান নেশ্যনেল পাৰ্ক। এই চাউথ বটান নেশ্যনেল পাৰ্ক এইখনে ইণ্ডিয়াৰ সবচে স্মলেষ্ট নেশ্যনেল পাৰ্ক হয় অভাৰঅল ইণ্ডিয়াৰ। এইখন আপোনাৰ আণ্ডামান আৰু নিকোবৰ আইলেণ্ডছত আছে। এইখন আপোনাৰ চব আইলেণ্ডৰ ওপৰত আছে। যদি মেইনলেণ্ড ইণ্ডিয়াৰ কথা সোধে, মেইনলেণ্ড ইণ্ডিয়াত সবচে স্মলেষ্ট নেশ্যনেল পাৰ্ক কোনখন হয় বুলি যদি সোধে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব প্লেন ফচিল নেশ্যনেল পাৰ্ক। আৰু এই প্লেন ফচিল নেশ্যনেল পাৰ্কখন আছে আপোনাৰ মধ্যপ্ৰদেশত। মন ৰাখিব, চাউথ বটান নেশ্যনেল পাৰ্কখন অভাৰঅল ইণ্ডিয়াৰ স্মলেষ্ট নেশ্যনেল পাৰ্ক হয়। লগতে যদি অনলি মেইনলেণ্ড ইণ্ডিয়াৰ নেশ্যনেল পাৰ্ক এখন সোধে আইলেণ্ডছখিনি বাদ দি পেলাই, তেতিয়া ইয়াৰ আনচাৰটো হ'ব প্লেন ফচিল নেশ্যনেল পাৰ্ক। আৰু এই প্লেন ফচিল নেশ্যনেল পাৰ্কখন মধ্যপ্ৰদেশত আছে। নেক্সট কুৱেশ্যন, বিং হোম টু 19% অফ ইণ্ডিয়াছ টাইগাৰ পপুলেশ্যন, ডেছ ইজ কল্ড দ্য টাইগাৰ ষ্টেট অফ ইণ্ডিয়া। কোনখন ষ্টেটক টাইগাৰ ষ্টেট অফ ইণ্ডিয়া বুলি কয়, তাত 19% ইণ্ডিয়াৰ টাইগাৰ পপুলেশ্যন আছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশকে টাইগাৰ ষ্টেট অফ ইণ্ডিয়া বুলি কয়। নেক্সট কুৱেশ্যন, দ্য গ্ৰেট হিমালয়ান নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট অফ ইণ্ডিয়া। গ্ৰেট হিমালয়ান নেশ্যনেল পাৰ্কখন ইণ্ডিয়াৰ কোনখন ষ্টেটত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব হিমাচল প্ৰদেশ। নেক্সট কুৱেশ্যন, পান্না নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ প্লেচ। পান্না নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব মধ্যপ্ৰদেশ। নেক্সট কুৱেশ্যন, কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন ডেছ। কাঞ্চনজংঘা নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, নামটো শুনি আপোনালোকে চবে গম পাইছে চাগে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব ছিকিম। আৰু কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক এইখনো এটা ৱৰ্ল্ড হেৰিটেজ ছাইট হয়। নেক্সট কুৱেশ্যন, ডেছ ইজ দ্য ষ্টেট উইথ দ্য হায়েষ্ট নম্বৰ অফ নেশ্যনেল পাৰ্কছ ইন ইণ্ডিয়া। ইণ্ডিয়াৰ কোনখন ষ্টেটত হায়েষ্ট নম্বৰ অফ নেশ্যনেল পাৰ্কছ আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশতে সবতচে বেছি নেশ্যনেল পাৰ্ক আছে। নেক্সট কুৱেশ্যন, মষ্ট ফেমাছ ফৰ ইটছ আমেজিং ব্লেক বাঘ পপুলেশ্যন, দ্য ব্লেক বাঘ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট অফ ইণ্ডিয়া। ব্লেক বাঘ নেশ্যনেল পাৰ্ক যোনখন ব্লেক বাঘৰ কাৰণে খুব ফেমাছ হয়, সেই নেশ্যনেল পাৰ্কখন ইণ্ডিয়াৰ কোনটো পাৰ্টত আছে বুলি সুধিছে, কোনখন ষ্টেটত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব গুজৰাট। নেক্সট কুৱেশ্যন, হুৱেন দ্য ৱৰ্ল্ড বায়'ডাইভাৰ্চিটি ডে ইজ অবজাৰ্ভ। ৱৰ্ল্ড বায়'ডাইভাৰ্চিটি ডে কেতিয়া অবজাৰ্ভ কৰা হয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব 22 মে'। নেক্সট কুৱেশ্যন, জলদাপাৰা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন। জলদাপাৰা নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব ৱেষ্ট বেংগল। আৰু এই কুৱেশ্যনটো লাষ্ট ইয়াৰৰ DSS পেপাৰতো আহিছিল, জলদাপাৰা নেশ্যনেল পাৰ্কখন ক'ত আছে, ইম্পৰ্টেণ্ট হয় মন ৰাখিব, জলদাপাৰা নেশ্যনেল পাৰ্কখন ৱেষ্ট বেংগলত আছে। নেক্সট কুৱেশ্যন, ভেলি অফ ফ্লাৱাৰ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন। ভেলি অফ ফ্লাৱাৰ নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব উত্তৰাখণ্ড। আৰু এই নেশ্যনেল পাৰ্কখনো এখন ৱৰ্ল্ড হেৰিটেজ ছাইট হয়। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং প্ৰটেক্টেড এৰিয়াজ ইজ ৱেল নোন ফৰ দ্য কনজাৰ্ভেশ্যন অফ এ সাব স্পিচিজ অফ দ্য ইণ্ডিয়ান স্বাম ডিয়াৰ বাৰাসিংহা ডেট ট্ৰাইভছ ৱেল ইন হাৰ্ড গ্ৰাউণ্ড এণ্ড ইজ এক্সক্লুচিভলি গ্ৰামিনী ভৰাছ।
এই কুৱেশ্যনটো ইউ পি এছ চি 2020 আহিছিল। এই কুৱেশ্যনটো একদম চিম্পলকৈ ক'ব গ'লে ইণ্ডিয়ান শ্ৰম ডিয়াৰ যোনটো বাৰা সিংহা বুলি কয় সেইটো তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনটো প্ৰটেক্টেড এৰিয়াত কনজাৰ্ভ কৰি ৰাখিছে। আৰু ইয়াত গ্ৰামিনী ফৰাজ মানে যোনটো এনিমেলে গ্ৰাছ কনজিউম কৰে, ঘাঁহ খায়, সেইটোকে গ্ৰামিনী ফৰাজ বুলি কয়। আৰু কুৱেশ্যনটো মানে কনফিউজ কৰিবৰ কাৰণে লম্বাকৈ দিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কানহা নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্যন, কানহা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন, ইয়াৰ আগৰ কুৱেশ্যনটোত কানহা নেশ্যনেল পাৰ্কৰ কথা কৈছিলোঁ, ইয়াত কানহা নেশ্যনেল পাৰ্কটো ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মধ্যপ্ৰদেশ। নেক্সট কুৱেশ্যন, ৰাণী ঝান্সী মেৰিন নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন, ৰাণী ঝান্সী মেৰিন নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছ। নেক্সট কুৱেশ্যন, চলিম আলী নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন, চলিম আলী নেশ্যনেল পাৰ্ক ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব জম্মু এণ্ড কাশ্মীৰ। নেক্সট কুৱেশ্যন, কাইবু লামজাও নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড ইন, কাইবু লামজাও নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মণিপুৰ, মণিপুৰতে আছে কাইবু লামজাও নেশ্যনেল পাৰ্ক। আৰু এই নেশ্যনেল পাৰ্কখন ইণ্ডিয়াৰ অনলি ফ্লটিং নেশ্যনেল পাৰ্ক হয়, মনত ৰাখিব ইণ্ডিয়াৰ অনলি ফ্লটিং নেশ্যনেল পাৰ্ক হয়। আৰু এই নেশ্যনেল পাৰ্কখন কাইবু লামজাও নেশ্যনেল পাৰ্কখন এখন লোকটক লেকৰ এটা ইণ্ট্ৰিগেল পাৰ্ট হয়। নেক্সট কুৱেশ্যন, দ্য নেশ্যনেল চাম্বল চেঞ্চুৰী ডাজ নট ফল ইন হুইচ অফ দ্য ফলোয়িং ষ্টেটছ, নেশ্যনেল চাম্বল চেঞ্চুৰী কোনখন ষ্টেটত নপৰে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হাৰিয়ানা, নেশ্যনেল চাম্বল চেঞ্চুৰীখন হাৰিয়ানাত নপৰে। তাৰ বাহিৰে এইখন তিনিখন ষ্টেটত পৰে, সেইকেইখন হ'ল উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ আৰু ৰাজস্থান। নেক্সট কুৱেশ্যন, ইন হুইচ অফ দ্য ফলোয়িং ষ্টেটছ ইজ পাখুৱাই ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড, পাখুৱাই ৱাইল্ড লাইফ চেঞ্চুৰীখন ক'ত আছে বুলি সুধিছে, কোনখন ষ্টেটত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অৰুণাচল প্ৰদেশ। বাকী ইয়াত যে মই 50টা এম চি কিউ কথা ক'লোঁ, সেই গোটেইকেইটা এম চি কিউৱে খুব ইম্পৰ্টেণ্ট হ'ব এক্সামৰ কাৰণে। গোটেইখিনিয়ে মানে মনত ৰখাৰ চেষ্টা কৰিব, যদি মনত থকা নাই ভিডিঅ'টো আকৌ এবাৰ চাই দিব, গোটেইখিনি মনত হৈ যাব। ইয়াৰ লগতে অকণমান নেশ্যনেল পাৰ্কছৰ বেকগ্ৰাউণ্ডৰ ওপৰত যদি কওঁ মই, চাওক নেশ্যনেল পাৰ্কছ ইন ইণ্ডিয়া আৰ আই ইউ চি এন কেটেগৰী টু প্ৰটেক্টেড এৰিয়াছ। ইণ্ডিয়াত যিমানকেইখন মানে নেশ্যনেল পাৰ্ক আছে গোটেইকেইখন আই ইউ চি এনৰ কেটেগৰী টু প্ৰটেক্টেড এৰিয়াছৰ আণ্ডাৰত পৰে, ঠিক আছে। আই ইউ চি এনৰ ফুল ফৰ্মটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব, ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ কনজাৰ্ভেশ্যন অফ নেচাৰ। তাৰপিছত ইণ্ডিয়াৰ প্ৰথমখন নেশ্যনেল পাৰ্ক জিম কৰবেট নেশ্যনেল পাৰ্কখন আছিল, সেইটো কৈছিলোৱে। প্ৰথমতে যেতিয়া এইখন এষ্টাব্লিছ হৈছিল 1936ত, তেতিয়া এইখনৰ নাম আছিল হেলে নেশ্যনেল পাৰ্ক। তাৰপিছত এইখন নামটো চেঞ্জ কৰি পেলাই জিম কৰবেট নেশ্যনেল পাৰ্ক বুলি কৰি দিছিল। এই কুৱেশ্যনটো এক্সামত আহিয়ে থাকে, এইটো কথা একেবাৰে মনত ৰাখিব। আৰু এই জিম কৰবেট নেশ্যনেল পাৰ্কখন আছে আপোনাৰ উত্তৰাখণ্ডত, আৰু উত্তৰাখণ্ডৰো নেনিতাল ডিষ্ট্ৰিক্টখনত আছে, ঠিক আছে। তাৰপিছত 1970ত ইণ্ডিয়াত অকল 5খন নেশ্যনেল পাৰ্ক আছিল। দেন 1972ত ইণ্ডিয়াত ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট এনেক্ট কৰিছিল। মানে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টটো কেতিয়া আহিছিল বুলি সোধে, তেতিয়া ইয়াৰ এনচাৰটো হ'ব 1972। তাৰপিছত 1973ত প্ৰজেক্ট টাইগাৰ লঞ্চ কৰিছিল। দেন 1975ত ক্ৰকডাইল কনজাৰ্ভেশ্যন প্ৰজেক্ট লঞ্চ কৰিছিল। আৰু 1992ত প্ৰজেক্ট এলিফেণ্ট লঞ্চ কৰিছিল। এই গোটেইকেইটা পইণ্ট ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। তাৰপিছত বাকী আৰু কেইটামান ইম্পৰ্টেণ্ট পইণ্টৰ ওপৰত যদি চাওঁ, ইণ্ডিয়াৰ লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক হ'ল হিমিছ নেশ্যনেল পাৰ্ক, সেইখন লাডাখত আছে। তাৰপিছত ইণ্ডিয়াৰ স্মলেষ্ট নেশ্যনেল পাৰ্ক, সেই দুখনৰ কথা মই কৈছিলোঁ। ফাৰ্ষ্টখন অভাৰঅল ইণ্ডিয়াত সবচে স্মলেষ্ট নেশ্যনেল পাৰ্কখন হ'ল চাউথ বাটান নেশ্যনেল পাৰ্ক, সেইখন আন্দামান আৰু নিকোবাৰ আইলেণ্ডছত আছে। সেইখন অভাৰঅল ইণ্ডিয়াৰ সবচে স্মলেষ্ট নেশ্যনেল পাৰ্ক হয়, কিন্তু সেইখন আইলেণ্ডত আছে ন। যদি মেইনলেণ্ড ইণ্ডিয়া, যোনখন মেইনলেণ্ড ইণ্ডিয়া, সেইখনৰ কথা যদি সোধে, তেতিয়া ইয়াৰ এনচাৰটো হ'ব মণ্ডালা প্লেন ফৰেষ্ট নেশ্যনেল পাৰ্ক। আৰু এই মণ্ডালা প্লেন ফৰেষ্ট নেশ্যনেল পাৰ্কখন আছে মধ্যপ্ৰদেশত। তাৰপিছত লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক ইন নৰ্থ ইষ্ট ইণ্ডিয়া, নৰ্থ ইষ্ট ইণ্ডিয়াৰ সবচে লাৰ্জেষ্ট নেশ্যনেল পাৰ্কখন হ'ল নামদফা নেশ্যনেল পাৰ্ক, এইখন অৰুণাচল প্ৰদেশত আছে। আৰু এইখন ইষ্টাৰ্ণ মষ্ট নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়াও হয়, একদম ইষ্টৰ পিনে থকা নেশ্যনেল পাৰ্ক হয়। এই কুৱেশ্যনটো খুব ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব, এইটো আহে। তাৰপিছত অনলি ফ্লটিং নেশ্যনেল পাৰ্ক ইন দ্য কাণ্ট্ৰি, ইণ্ডিয়াৰ অনলি ফ্লটিং নেশ্যনেল পাৰ্কখন হ'ল কেবুল লামজাও নেশ্যনেল পাৰ্ক, এইখন মণিপুৰত আছে। এইখন ইণ্ডিয়াৰ অনলি ফ্লটিং নেশ্যনেল পাৰ্ক হয়, আৰু এইখন লোকটাক লেকৰ ইণ্ট্ৰিগেল পাৰ্ট হয়, এইটো কথাও মনত ৰাখিব।
তারপর ফার্স্ট মেরাইন ন্যাশনাল পার্ক ইন ইন্ডিয়া, এই আগর কোশ্চেন কইসিল, এখন মেরাইন ন্যাশনাল পার্ক এখন গাল্ফ অফ কচ্ছত আছে। এইখানে পয়েন্ট খুব ইম্পর্টেন্ট হয়, এইখানে মনে রাখব। ইয়ার মানে ডেসক্রিপশন পিডিএফ এখন লিঙ্ক দিছো, সেই পিডিএফ স্টেট ওয়াইজ কোন স্টেটত কি কি ন্যাশনাল পার্ক আছে গোটেইখান ধুনকে আছে। তাত মই কেটামান ন্যাশনাল পার্ক এনেকে বোল্ড করে দিছো, সেই বোল্ড করা ন্যাশনাল পার্কখানি বেশি ইম্পর্টেন্ট হয়, সেইখানে ভালকে চাব। আর সেইখনতে মানে যিমানখিনি ডাটা হব পারে, কোন ন্যাশনাল পার্ক কিহর কারণে ফেমাস হয়, কোনটো এনিমেল আছে তাত, সেই গোটেইখানি ইম্পর্টেন্ট ডাটা এখন পিডিএফতে বনাই পেলাই দিছো। আর সেই পিডিএফখনের লিঙ্কটো মই ডেসক্রিপশনত দি দিম, তারপর গিয়ে ডাউনলোড করে লো পাৰিব। আর এই ভিডিওটো দুবারমান চাই পেলাই সেই পিডিএফখন দুই তিনবার পড়লে ধুনকে ন্যাশনাল পার্কখানি কেতিয়াও নপঢ়ে, গোটেইখানি মন থৈ যাব। লগতে ওয়ার্ল্ড হেরিটেজ সাইট কোনকিখন ন্যাশনাল পার্ক হয় সেই লিষ্টখনো দিছো ডেটর সতি। সো সেই পিডিএফখন ডাউনলোড করে লব, সেইখন খুব হেল্পফুল হব আপনার কারণে। আজি ভিডিওটো ইমানে, যদি ভিডিওটো ভাল পালে ভিডিওটো লাইক করব, কমেন্টত জানাব কেনেকুৱা লাগিলে, আর যদি কিবা ডাউট আছে সেটো কমেন্টত জানাব। আর ভিডিওটো যিমান পাৰে শেয়ার কৰিব, লগতে পিডিএফখন মই ডেসক্রিপশনত দিয়া আছে, সেই ডেসক্রিপশনৰ পৰা পিডিএফখন ডাউনলোড কৰি লব, তাত গোটেই লিষ্টখন আছে, সেইখন দুই তিনিবাৰকৈ চালে আপোনাৰ সব মুখস্থ হৈ যাব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।